ৰাজকুমাৰী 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 দিন ভৰ ৰাতি ভৰ অনবৰতে তাৰেই নাম ৰখি দিন ভৰটো বাৰু বুজি পালো ৰাতি ভৰ মানে বা কি আৰে ইয়াৰ গোটেই দিনটো মানে হৈছে দিনভৰ গোটেই ৰাতিটো মানে হৈছে ৰাতি ভৰ কৈছো নহয় খাওঁতে শুওঁতে উঠোতে বহোতে সাগোতে গাধোতে অনবৰতে ৰাজকুমাৰী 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 তাইৰ নামটো মনৰ পৰা নোযোৱাই হ'ল কি যে মহ কৰি থৈ গ'ল বাবলু গ'লো মই যেন তাৰ প্ৰেমত পৰি গ'লো কাম ৰখি আমাৰ এই কোমলখনে ধুনীয়া ছোৱালী দেখিবই নোৱাৰে ৰাজকুমাৰীয়ে তহঁতকেইজনকো খেলি মেলি লগাই থৈছে মই ভাবিছিলো মই অকলে অশান্তিত আছো নেকি দেখোন তিনিজনো ঘাই বাবলু কালি গোটেই ৰাতিটো আন্ধাৰত চাকিটো নুমুৱাই মেলি তাইৰ কথা ভাবি ভাবি তালৈ বুলি হেঁপাহৰ চিঠি লিখি আছিলো है होसाइन की आठों लिखे जो खत तुझे वो तेरी याद में हजारों रंग के नजारे बन गए सवेरा जब हुआ तो फूल बन गए जो रात आई तो सितारे बन गए लिखे जो खत तुझे এ মজা ৰখি মজা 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 কৈছো নহয় কালি গোটেই ৰাতিটো তেনেকৈয়ে ময়ো তাইৰ কথা ভাবি ভাবি চিঠি লিখি আছিলো আন্ধাৰতো নহলে এক কাম কৰা তহঁতি দুজন আজি জীৱনত অন্তিম বাৰৰ কাৰণে মোৰ বাবে ত্যাগ কৰি দে ৰাজকুমাৰীক নাই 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 ত্যাগ দিব নোৱাৰি দেই মই লাগিলে ভাত খাব এৰি দিম পানী খাব এৰি দিম তথাপিও ৰাজকুমাৰীক এৰি নিদো দেই

নাই নাই খুৰা একদম আজি ৰাতিপুৱা শুই উঠি মই মন নকৰিলো নহয় মানে আজি বেলিটো পূব ফালৰ পৰাই ওলাইছিলে নে পশ্চিম ফালৰ পৰা ওলাইছিলে চাব লাগিছিলে

অহ মই পাহৰি গৈছিলো নহয় ৰাতিপুৱাই খুৰীদেউ আৰু ভতিজীজনীয়ে ওলাই গৈছিলে নহয় বজাৰ ফালে খুৰীদেউহঁতে ভিতৰতে আছে বুলি আপুনি কৈছিলে দেখোন তাকেইতো কৈছো পাহৰি গৈছিলো ৰাতিপুৱাই কৈছিলে যে সেইকাৰণে পাহৰি গলো আৰু নাই নাই কোনো নাই অকলে আছো মই নহলে আমি গৈ থাকো যোৱা যোৱা পোপাই হয় যোৱা যোৱা ভালকৈ যাবা হা হব দে খুৰীদেউক কৈ দিবা আমি আহিছিলো খবৰ লবলে বুলি বাৰু ঠিক আছে দে বল বল ৰখি বল বল বুঢ়াজনে ঠগিলে আমাক মস্ত ঠগন দিলে বা দেখিছানে ভতিজীজনীৰ কাৰণে আহিছিলে তাৰ পাছত বোলে মোৰ খবৰ ল'বলৈ আহিছে যি কি নক ঠগনটো এটা মাৰি পঠিয়াই দিলো আৰু হে প্ৰভু বেয়া নাপাব হা আজি ঠগন এটা মাৰি দিলো মানে আচলতে কথাটো হল কি কালিৰ কণী আজিৰ পোৱালীবোৰে যদি মোক বেঙেনা দিয়ে ৰাতিপুৱা ৰাতিপুৱাই তেনেহলেনো মোৰ ৰিজ থাকিব কত সেইকাৰণেহে ৰাতিপুৱাই ঠগন এটা দি দিলো ছোৱালীজনী ঘৰত থাকোতেও নাই বুলি কৈ দিলো আপুনি মাফ কৰি দিব হা কিন্তু আমি সিদিনা যিহে ইনচাল্ট কৰিলে এতিয়া ভাও নিদিবা হা অ পৰি তুমি ঠিক কথাকে কৈছা সিহঁতকো যদি বাৰে বাৰে ভাও দি থাকো তেনেহলে আমাৰ একদম মানে সৰু হৈ যাব ঠিক আছে তেনেহলে আজিৰ পৰা সিহঁতক ভাওনিত মতা অ ছোৱালী কিয় মাতিছো আহিব লাগে আকৌ কিয় বুলি কিয় প্ৰশ্ন কৰিছ একেবাৰে কৈছো মই চুলিত ধৰি চোঁচৰাই আনিম মইনো তহঁতে কি কৰিলো হা তহঁতে যে মোক কেনেকৈ কৈছো কি কৰিলেও কব আহিছা হা কি কৰিলেও কব আহিছা আমাৰ জীৱনৰ অংক খেলি মেলি কৰি দিলি আৰু এটা কি কৰিলো বুলি কবা আহিছা হা সেইটো কৰিলো মই তেনেকে আমাৰ ল'ৰা কেইজনক যে আমাৰ পৰা কাঢ়ি নিলি কিনো কৰিলো মই তেনেকে ক'ব আহিছো এতিয়া অ আই কি কৈছে কৈছে আৰু দেই মই হলে একো বুজি পোৱা নাই কালি পৰহি আহিছোহে মই ইয়ালে কোন ল'ৰাকেইটাক কাঢ়ি নিলো নো মই আহিয়েই যে যোনকেইজনক লগ পাইছিলি সেইকেইজনৰ কথা কৈছো অ বাবুলো ৰখি গলো কথা কৈছা অ সেইকেইজনৰ কথাই কৈছো হেৰি কথা এটা কওঁ আপোনালোকক দেখোতে কিন্তু তেনেকুৱা নালাগে দেই কেনেকুৱা আপোনালোকেও যে ইমান ডাঙৰ ডাঙৰ ল'ৰা মাক তেনেকুৱা নেলাগে বুলি কৈছো দেখিছেনে কান্দুলি বাপেৰৰ ঘৰ পাবিগৈ আকৌ কিহৰ সঁচা সঁচা কথা বাবলু গুল্লু ৰখিৰ মাক পাইছো আমাক হা ইহঁতৰ মাকৰ নিচিনা লাগিছে নেকি নাই লগাটো সেইকাৰণেহে কৈছো আপোনালোকেহে কৈছিলে আকৌ বাবলু গুল্লু ৰখি বোলে আপোনালোকৰ লৰা ময়োতো আচৰিত খাই গৈছো ন ইমান ধুনীয়া ধুনীয়া ছোৱালীকেইজনী ইমান সৰুতে কেনেকৈ মাক হৈ গল বুলি এতিয়া দেখোন কৈছিলো ভাও নিদিওঁ বুলি এতিয়া আকৌ কিহৰ ফিউচাৰ বয় ফ্ৰেণ্ড এ জানমনি ভাও দিও নিদিওঁ সেইটো আমাৰ কথা কিন্তু এইজনীকো সিহঁতৰ পৰা গুচাই দিওঁ এতিয়া যদি আমি তেনেকে কৈ দিওঁ ন এইজনীও সিহঁতৰ পৰা আঁতৰি থাকিব তেতিয়া আমাৰহে লাভ হব এ মজা তহঁতে কিন্তু দিম খেৰে খেলাইছ দেই সেইদিনাখন সিহতি আপোনালোকৰ লগত যিটোহে কথা পাতিছিল সেইটো চাইতো নেলাগে আপোনালোকৰ ফিউচাৰ বয় ফ্ৰেণ্ড যে হ'ব তেনেকুৱা যেন লগা নাই কিন্তু পিছে তোমাৰ নামটো কি মোৰ নাম ৰাজকুমাৰী আৰু আপোনালোকৰ মই বেল বেলি মোৰ নাম পৰি আৰু মোৰ নাম হৈছে জোৱানমণি অ বহুত ধুনীয়া নাম দে আপোনালোকৰ থেংক ইউ আৰু শুনা আমি ধুনীয়াকৈ কথা পাতিছোঁ বুলিয়ে নেভাবিবা যে আমি একো নকৰিম বুলি যদি কেনেবাকৈ সিহঁতকেইজনৰ ওচৰলৈ যোৱা আৰু মিঠা মিঠাই কথা পতা তেতিয়া আকৌ এনেকুৱা এক টাপৰ দি কৈছোঁ নহয় ডালৰ মেকআপ গুচি ধুনীয়াৰ পৰা একদম বান্দৰী হৈ যাবি এই মোৰ গালত একো মেকআপ নাই দেই মই এনেই ধুনীয়া যদি সঁচাকৈয়ে সিমানেই ধুনীয়া তেনেহ'লে চিনেমা জগতত যোৱা মডেলৰ কাৰণে ট্ৰাই কৰাকে আমাৰ ফিউচাৰ বয়ফ্ৰেণ্ডকেইটাৰ লগত কিন্তু ট্ৰাই নকৰিবা হা আমাৰ খং কিন্তু বহুত এ হ'ব হ'ব একেটা কথাকে বাৰে বাৰে কৈ থাকিব নালাগে মইনো কেলে সিহঁতে কেনে ট্ৰাই মাৰিম আকৌ মই কেইদিনমানৰ কাৰণেহে আহিছো ইয়ালৈ একেবাৰে অহা নাই নহয় ইয়াত মই ভাল কথা ইয়াৰ পৰা যিমান পাৰে মানে হ'ব এতিয়া যোৱা ইয়াৰ পৰা এইকেইজনী জ্বলিছে মোৰ ধুনীয়া ৰূপত আমাৰ ৰাস্তা ক্লিয়াৰ উম কিন্তু কেইদিনমান হেৰি জবলা কেইজনক ভাও নিদো তাৰ পাছত লাহে লাহে ভাও দিব ধৰিম ন অ তেনেকেহেটো কৰিব লাগিব গাইছ আজিলৈ আমাৰ ইমানে যদি ভিডিঅ'টো ভাল লাগিলে তেন্তে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰি যাব হাঁ আৰু যদি আগলৈও এনেকুৱা ভিডিঅ' চাই যাব বিচাৰে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি যাব